মৰাণত ব্যক্তিগত বিত্তীয় প্ৰতিষ্ঠানৰ বিৰুদ্ধে প্ৰতিবাদ। ব্যক্তিগত বিত্তীয় প্ৰতিষ্ঠানে ঋণ দিয়াৰ নামত অধিক হাৰত সুত লোৱাৰ প্ৰতিবাদত মৰাণত আত্মসহায়ক গোটৰ সহস্ৰাধিক মহিলা প্ৰতিবাদকাৰীয়ে সমদল বাহিৰ কৰে। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ আৰু সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ নেতৃত্ব বহন কৰা এই প্ৰতিবাদী কাৰ্যসূচী মৰাণ উষাপুৰ ফিল্ডৰ পৰা মৰাণ নগৰৰ মাজমজিয়াইদি গৈ মাহমৰা ৰাজহ চক্ৰ কাৰ্যালয়ত গৈ মাহমৰা ৰাজহ চক্ৰৰ যোগেদি অসম চৰকাৰৰ মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰদান কৰে। প্ৰতিবাদকাৰীসকলে ইয়াৰ পাছতে মাহমৰা ৰাজহ চক্ৰ কাৰ্যালয়ৰ এখন প্ৰতিবাদী সভা অনুষ্ঠিত কৰে আৰু দুয়োটা সংগঠনৰ শীৰ্ষ নেতৃত্ববৃন্দই এই ব্যক্তিগত বিত্তীয় প্ৰতিষ্ঠানসমূহে মহিলা সবলীকৰণৰ নামত চৰম লুণ্ঠন চলাই আছে বুলি মন্তব্য কৰে। আত্মসহায়ক গোটবিলাকক সময়ত সুত দিব নোৱাৰিলে চক্ৰবিধি সুত লগাই দৰিদ্ৰ পৰিয়ালক কেঁকুৰা চেপা দি চেপি পৰিয়ালসমূহ আত্মহত্যা কৰিবলৈ বাধ্য কৰি আহিছে বুলি তেওঁলোকে কয়। বিজেপি চৰকাৰে এই ব্যক্তিগত প্ৰতিষ্ঠানসমূহক নাকি লগাব নোৱাৰা কাৰ্যক চৰকাৰকো কঠোৰ সমালোচনা কৰে। আমাৰ বিজুলী নগৰত আৰ জি বি এণ্ড মাইক্ৰ'ফাইনেন্স গোট বহিছিলে। গোটত সকলো সদস্যা গ'ল, কোনেও পইচা নিদিছিলে। নিদিলত আৰ জি বি এণ্ড মাইক্ৰ'ফাইনেন্সৰ যিজন মানে মাষ্টৰ গৈছিলে তেখেতক আমি ক'লোঁ যে যেতিয়ালৈকে আমাৰ মীমাংসাটো নহয় তেতিয়ালৈকে আপোনালোকক আমি পইচা নিদিওঁ। তেতিয়া তেওঁলোকে কি কৰিলে, আমাক কি কৰিলে, আমি বোলে অসমীয়া হয়, আমাক অসমীয়া মানুহক কেলৈ বিশ্বাস নকৰে বুলি ক'লে। আমি তেতিয়া কি কৰিলোঁ, পইচা নিদিলোঁ, আমি তেওঁলোকক ঘূৰাই পঠিয়াইলোঁ। এতিয়া তেওঁলোকে আমাৰ দুগৰাকী গোটৰ দুগৰাকী সদস্যালৈ ফোন কৰি কৈছে যে আমি তেওঁলোকৰ অফিচত গৈ আমি হেনো তামোপান দি মেনেজাৰ আৰু মাইক্ৰ'ফাইনেন্স কোম্পানী যিজন মাষ্টৰ কালেকশ্যনত যায় তেখেতক গৈ আমি হেনো তামোল পাণ দি সেয়া কৰি মাফ খুজিব লাগে। আমি চৰকাৰক মেছেজ এটাই দিব বিচাৰিছোঁ, লোনৰ সুদৰ হাতো কমাব লাগে আৰু নাৰী ওপৰত, অসমৰ মহিলাৰ ওপৰত যিখিনি অত্যাচাৰ চলাইছে, গোটৰ নাম লৈ ঘৰ টিংপাত সোণৰ গহনা মাটি বন্ধক দিছে, কিছুমান মহিলা ঘৰ এৰি পলাই যাবলগীয়া হৈছে, কিছুমান পুৰুষে মহিলাগৰাকীৰ লগত লাগি নদীত জাপ দিবলগীয়া হৈছে, সেইখিনি যাতে নহয় গতিকেলৈ অসম চৰকাৰক মই এটা সকীয়াই দিছোঁ যাতে প্ৰতিগৰাকী মহিলাৰ ওপৰত সুদৰ হাৰটো কমাব লাগে আৰু প্ৰতিগৰাকী নাৰীৰ ওপৰত যিখিনি অত্যাচাৰ চলাইছে, গোটৰ মাষ্টৰখিনিয়ে যিখিনি অত্যাচাৰ কৰিছে, উলংঘ হৈ নাচিবলৈ গৈছে, সেইখিনি যাতে মানে ৰেহাই সেইখিনি হেৰি কৰিব লাগে, শাস্তি দিব লাগে আৰু মাইক্ৰ'ফাইনেন্স কোম্পানীয়ে যেতিয়ালৈকে আমি সুদৰ হাৰ নকমাই তেতিয়ালৈকে আমি গোটৰ কিস্তি নিদিওঁ বুলি চেপনটিফুকৰ চেপনটিফুকন মানে যিখিনি আমাৰ বন্ধন মানে যিখিনি ধৰি লওক টৰ্চাৰ চলিছে আমাৰ সদস্যা দুগৰাকীৰ ওপৰত, মানে কি হ'ল যৌন যৌতুকত দিয়া মানে কাঁহী বাতি সোণৰ বস্তু বিকি মেলি মানে মোৰ জাগৰাকী যোৱা সোমবাৰে মানে 14 বছৰীয়া ল'ৰাটো লৈ 10 বছৰীয়া ছোৱালীজনীলৈ মানে ঘৰৰ পৰা ওলাই গুচি গ'ল। ওলাই গুচি গ'ল তেওঁলোকে পিছদিনাখনো ঘূৰা নাই। নুঘূৰাৰ স্বত্বত মানে মই ক'লোঁ কি ছাৰহঁতে ক'লে বোলে আপোনালোকে বোলে আহক, আহি মেলি বোলে 10 মিনিটৰ পিছত আগত বোলে আপোনালোকে গোটৰ পইচা ক্লিয়াৰ কৰক, নহ'লে আপোনাক হেণ্ডকাপ লগাই নিম বুলি কৈছে মোক। মানে মই ৰশ্মিয়ানী বৰা নেমুগুৰিৰ হেৰি নেমুগুৰি হয়, তেওঁলোকে নেমুগুৰি ব্ৰাঞ্চৰ হয়। তাৰপিছত ক'লে বোলে ঘৰ চিজ কৰি নিম বন্ধনৰ হয়। তাৰপিছত ক'লে বোলে আপোনালোকে বোলে আপুনি বোলে যদি বোলে আপোনাৰ যদি বোলে ইমানে টকা পইচা প্ৰব্লেম হৈছে আপুনি বোলে ল'ৰা স্কুলৰ পৰা আনোতে বাগানৰ নলাত পৰি নিদিয়ে কিয় বুলি কৈছে। হা বাগানৰ নলাত পৰি নিদিয়ে তেতিয়াহ'লে অপেনলি মই মানুহজনক সুধি লওঁ আপোনালোকৰ গোটৰ সদস্যাৰ 30 গৰাকী সদস্যাৰ মেম্বাৰ আছে নহয় বোলো এটেণ্ডেণ্ট আছে তেওঁলোকক মাতক মই অপেনলি শুই দিম বুলি ক'লোঁ। সেইটো কোৱা ক্ষেত্ৰত মোৰ জাগৰাকী কৈছে কি বোলে আপুনি বোলে জাগৰাকী পইচাটো দিব লাগিব। জাগৰাকী পইচা মই কেনেকৈ দিম? এতিয়া আমি বিচাৰিছোঁ যে যদি সুদৰ হাৰো তেওঁলোকে নকমায় তেনেহ'লে আমি মানে অনিৰ্দিষ্টকাললৈকে আমি এই মাইক্ৰ'ফাইনেন্স গোটবিলাক সকলোবিলাক বন্ধ কৰাৰ সেই প্ৰচেষ্টা চলাই আছোঁ। এই মাইক্ৰ'ফাইনেন্স যিবিলাক কোম্পানী আছে সেইবিলাকে নাৰী সবলীকৰণৰ কাৰণে যিটো আদৰ্শ হাতত লৈ আহিছিলে, আমি যি অনুভৱ কৰিছোঁ সেই আদৰ্শৰ পৰা যেন তেওঁলোকে ফালৰি কাটি গৈছে। আজি ময়ো এগৰাকী গোটৰ সদস্য, সেই সদস্য হিচাপে মই উপলব্ধি কৰিছোঁ যে মানে কিয় গোটৰ পৰা মই ধাৰ ল'লোঁ এনেকুৱা অনুভৱ হৈ যায়। মানে যদি গোটত ধাৰ লোৱা সদস্যগৰাকী যদি ICUটো থাকে, যদি মানে এনেকুৱা ধৰণে আমাক অত্যাচাৰ কৰে, হয়তো এতিয়া তাৰমানে এনেকৈ ক'বলৈ বাধ্য হৈছোঁ যে সেই মাইক্ৰ'ফাইনেন্স কোম্পানীবিলাক মানে আচলতে এক প্ৰকাৰৰ ডকাইত, মানে আমাৰ অসমীয়া মানুহখিনিক, আমাৰ সাধাৰণ যিখিনি গাঁৱলীয়া মানুহ সেই গাঁৱলীয়া মানুহখিনিক মানে তেজ হুহি খাইছে। তাৰমানে আমাৰ পৰা আমি মানে সেইখিনি একেবাৰে মানি ল'ব বিচৰা নাই। আমি বিচাৰিছোঁ যে তেওঁলোকৰ যিখিনি নিয়ম নীতি সেই নিয়ম নীতিৰ মাজেৰে যাওক। আমি লোনৰ যি আমি কিস্তি ঘূৰাই নিদিওঁ বুলি কোৱা নাই, আমি কিস্তি ঘূৰাই দিম, কিন্তু তেওঁলোকে যি নীতি নিৰ্দেশনা আছে সেইখিনি নিয়মমতে মানি চলি আমাৰ পৰা আমি সেইটোৱে বিচাৰোঁ। যদি সেই নিয়ম নীতিখিনি মানি নচলে তেতিয়াহ'লে আমি যেতিয়ালৈকে মানি নচলে তেতিয়ালৈকে আমি লোনৰ আমি কোনো কিস্তি আমি নিদিওঁ। আজি আমি
সকলো সংকল্পবদ্ধ হৈছোঁ যে আমি কোনো ধৰণেৰে মানে লোনৰ কিস্তি নিদিওঁ যদি এই নিয়মখিনি মানি নচলে। আমি যাতে যেনেকৈ উপকৃত হৈ আজি মানে দুৰ্বল হ'বলগীয়া হৈছে যাতে তেওঁলোকে সেই কথাত গুৰুত্ব দি সবলীকৰণৰ যি প্ৰচেষ্টা হাতত ল'ব তাৰ বাবে মই আমাৰ ষ্টেট গভৰ্ণমেণ্টে চৰকাৰক মই এটাই মেছেজ দিব বিচাৰিছোঁ তেওঁলোকে এই কথাটোৰ ওপৰত গুৰুত্ব দিয়ক। আমাৰ নাৰীসকলে মানে যিটো উদ্দেশ্যলৈ আমি আগবাঢ়ি আহিছিলোঁ সেই উদ্দেশ্য তেওঁলোকে যাতে আমাক মানে মন ভাঙি পেলাইছে তাৰমানে তেওঁলোকে সেই চৰকাৰে যাতে সেই কথাটোৰ ওপৰত গুৰুত্ব দিয়ে।